নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত ৰাজ্যত অব্যাহত আছে দল সংগঠনৰ প্ৰতিবাদ। এইবাৰ দেৰগাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নাহৰণি শাখা গোট ছাত্ৰ সন্থাৰ সহযোগত নাহৰণি সমীপৱৰ্তী পুৰিঘৰীয়াত এখন গাঁও সভা অনুষ্ঠিত হৈ যায়। আজি প্ৰায় শতাধিক ৰাইজে অংশগ্ৰহণ কৰা গাঁও সভাখনত গোলাঘাট জিলা ছাত্ৰ সন্থাৰ কেইবাগৰাকী বিষয়ববীয়াৰ লগতে স্থানীয় কেইবাজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰি নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিলৰ দাবীত বাতিল কৰিবৰ বাবে চৰকাৰক দাবী জনায়। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰাৰ দাবীত আজি নাহৰণি কুৰিঘৰীয়াত দেৰগাঁও আঞ্চলিক ছাত্ৰ সন্থাই আমি আজি গাঁওসভা আমি অনুষ্ঠিত কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ বদ্ধপৰিকৰ এই বিলখন তেওঁলোকে গৃহীত কৰিবৰ বাবে আপ্ৰাণ চেষ্টা কৰিছে। কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ অসমৰ ৰাইজ সৰ্বস্তত প্ৰতিবাদ হৈছে, গাঁও অঞ্চলত প্ৰতিবাদ হৈছে। আজি ছাত্ৰ সন্থাই গাঁও অঞ্চলত এই কুৰিঘৰীয়াৰ অঞ্চলত গাঁওসভা অনুষ্ঠিত কৰিছে, ৰাইজৰ মত বিনিময় কৰিছোঁ ৰাইজৰ লগত। আৰু এই বিলখন যে আমি কোনো কাৰণে মানি নলওঁ, এই বিলখন যে সৰ্বস্ব ৰাইজে যে বিৰোধিতা কৰিছে, এই কথাটো আমি কেন্দ্ৰীয় চৰকাৰক বা অসম চৰকাৰক দৃষ্টিগোচৰ কৰাইছোঁ। আৰু ভৱিষ্যত দিনত যাতে তেওঁলোকে তেনেকুৱা কৰ্মপন্থা হাতত নলয় আৰু অতি শীঘ্ৰে যাতে এই বিলখন বাতিল কৰে, কাৰণ এই বিলখনে অসমীয়া জাতি মাটি কৃষ্টি সংস্কৃতিৰ প্ৰতি বিপদ মাতি আনিব, আমাৰ সভ্যতা ধ্বংস কৰিব। আৰু সেইটো কাৰণে আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। সদৌ অসম ছাত্ৰ সন্থা প্ৰথম পৰ্যায়ৰ পৰাই এই বিলখনৰ বিপক্ষে সদায় থিয় দিয়াই আহিছে আৰু অনাগত দিনতো বিভিন্ন ধৰণৰ কাৰ্যপন্থা হাতত লৈ বিলখন বিৰোধ কৰি যাব। ধন্যবাদ। ব্যুৰো ৰিপৰ্ট, নিউজ 30 অসম।